নমস্কাৰ, মই জনাৰ্দন তামুলী ফুকন। মই আজি ক্লাছ নাইনৰ গতি পাঠটোৰ প্ৰথমটো অধ্যায় তোমালোকলৈ আগবঢ়াই দিছোঁ। ইয়াত আমি প্ৰথম বুজি পাব লাগিব গতি বা মোচন মানে কি। গতি বুলি ক'লে আমি বুজিম সময় সাপেক্ষে কোনো বস্তুৰ স্থানৰ পৰিৱৰ্তন। এতিয়া আমি তিনিটা চিত্ৰ দেখিছোঁ। প্ৰথমটো চিত্ৰত গাড়ী এখন চলি গৈছে, আৰু দ্বিতীয়টো চিত্ৰত আমাৰ যিবোৰ পাৰ্কত থাকে তেনেকুৱা ধৰণৰ এখন চকৰি ঘূৰিছে, আৰু তৃতীয় চিত্ৰত আমি দেখিছোঁ কি এজন মানুহে পেণ্ডুলাম এটা লৰাই আছে। তেনেহ'লে এই আটাইকেইটা চিত্ৰতে আমি এটা বস্তু আমি দেখিম কি, তাৰ বস্তুৰ যিকেইটা আছে আটাইকেইটাৰে সময় সাপেক্ষে স্থানৰ পৰিৱৰ্তন ঘটিছে। এতেকে এই আটাইকেইটাকে আমি ক'ব পাৰিম গতি বা ইংৰাজীত আমাৰ মোচন বুলি ক'ম। মোচনৰ প্ৰকাৰ আমি কেইবাটাও পাম, সেইবোৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া আহোঁ আমাৰ এই পাঠৰ আমাৰ প্ৰথমটো টপিকেই বুলি ক'ব লাগিব, হ'ল দূৰত্ব। দূৰত্ব গতিৰ লগত এটা জড়িত বস্তু। দূৰত্ব মানে আমি বুজিম এটা বস্তুৱে অতিক্ৰম কৰা মুঠ পথ। এটা বস্তুৱে অতিক্ৰম কৰা মুঠ পথকে ক'ব দূৰত্ব। দূৰত্বৰ লগতে আমাৰ আৰু এটা শব্দ পাম, সেইটো হ'ল হৰণ বা ইংৰাজীত ক'ব ডিছপ্লেচমেণ্ট। ডিছপ্লেচমেণ্ট আৰু দূৰত্বৰ মাজত এটা পাৰ্থক্য আছে। দূৰত্ব বুলি ক'বলৈ গ'লে এটা বস্তুৱে অতিক্ৰম কৰা মুঠ পথকে ক'ব দূৰত্ব, কিন্তু হৰণ বুলি ক'বলৈ গ'লে বস্তু এটাৰ প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থানটো চাব লাগিব। বস্তু এটাৰ প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থানৰ মাজৰ এটা ন্যূনতম দূৰত্বকে ক'ব হৰণ। এটা আমি চিত্ৰ চাওঁ। ইয়াত এৰ পৰা বিলৈ যোৱা হৈছে। ইয়াত আমাৰ আটাইতকৈ শ্বৰ্টকাট যোনটো পথ হ'ব সেইটো এ পৰা বি পোনে পোনে হ'ব। আৰু যদি কেতিয়াবা পথ আমাৰ বেলেগো থাকিব পাৰে, ধৰা হ'ল এ পৰা চিলৈ গৈ ডিৰ পৰা আকৌ বিলৈ আহিছে, তেনেহ'লে আমাৰ দূৰত্ব অতিক্ৰম কৰা যদি দূৰত্ব বুলি কওঁ তেতিয়াহ'লে এ চি ডি বি এ চি ডি বি এই গোটেই অতিক্ৰম কৰা পথটোৱে হ'ব দূৰত্ব। আৰু ডিছপ্লেচমেণ্ট বুলি ক'বলৈ গ'লে আমাৰ প্ৰথম অৱস্থান আছিলে এ আৰু অন্তিম অৱস্থান হ'ল বি, তেতিয়াহ'লে সেইটো হ'ব আমাৰ হৰণ। নিশ্চয় তোমালোকে বুজি পাইছা অতিক্ৰম কৰা দূৰত্ব বুলি ক'বলৈ যোনটো কোনো এটা বস্তুৱে মুঠ পথ অতিক্ৰম কৰিব সেইটোকে ক'ব দূৰত্ব। কিন্তু হৰণ বুলি ক'বলৈ হ'লে আমাৰ দিশ এটা লাগিব, আৰু ইয়াত প্ৰথম অৱস্থান আৰু অন্তিম অৱস্থান থাকিব লাগিব। আৰু তেতিয়াহ'লে প্ৰথম অৱস্থান আৰু অন্তিম অৱস্থানৰ মাজত যোনটো ন্যূনতম দূৰত্ব মানে পোনে পোনে সৰলৰৈখিক যোনটো দূৰত্ব হ'ব সেইটোৱে হ'ব হৰণ। নিশ্চয় বুজি পাইছা। এতিয়া আমি দূৰত্ব আৰু হৰণৰ পাৰ্থক্যকেইটা চাওঁ। দূৰত্ব আৰু হৰণৰ পাৰ্থক্য বুলি ক'বলৈ গ'লে আমি প্ৰথমটো পাৰ্থক্য পাম সিহঁতৰ যোনটো সংজ্ঞা। দূৰত্ব বুলি ক'বলৈ গ'লে এক নম্বৰ হ'ব বস্তু এটাই অতিক্ৰম কৰা মুঠ পথকে ক'ব দূৰত্ব, আৰু হৰণ বুলি ক'বলৈ গ'লে বস্তু এটাৰ প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থানৰ মাজৰ ন্যূনতম দূৰত্বকে ক'ব হৰণ। দূৰত্বত সাংখ্যিক মান আছে, কিন্তু দিশটো আমাৰ কোনো প্ৰয়োজন নাই। সোঁফালে গৈছে, বাওঁফালে গৈছে, উত্তৰলৈ গৈছে, পশ্চিমলৈ গৈছে, তাৰ কোনো দিশটো উল্লেখ কৰাৰ কোনো প্ৰয়োজনবোধ নহয়। কিন্তু হৰণ বুলি ক'লে আমাৰ সাংখ্যিক মানো থাকিব লাগিব, দিশো থাকিব লাগিব। আৰু যিবোৰ ৰাখি সাংখ্যিক মান আছে কিন্তু দিশ নাই, সেইবোৰ কৈ স্কেলাৰ ৰাখি, তেনেহ'লে আমাৰ দূৰত্বটো হ'ব এটা স্কেলাৰ ৰাখি আৰু হৰণটো হ'ব এটা ভেক্টৰ ৰাখি। তেনেহ'লে আমি দূৰত্ব আৰু হৰণৰ পাৰ্থক্যকেইটা আমি বুজি পাইছোঁ। এতিয়া আমি এটা প্ৰশ্ন চাওঁ আমাৰ কিতাপত থকা প্ৰশ্নই। বস্তু এটাই এক নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিলে ইয়াৰ হৰণ শূন্য হ'ব পাৰে নাই। বস্তুটোৱে নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰিছে কিন্তু কৈছে কি হৰণ শূন্য,
এইটো সম্ভৱপৰ হ'বনে? উত্তৰ যদি চাওঁ আমাৰ হ'ব। কিয় হ'ব? যদি বস্তু এটাই যাত্ৰা কৰাৰ পাছত পুনৰ আগৰ স্থানলৈ যদি উভতি আহে, তাৰমানে প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থান যদি একে হয়। ইয়াত আমি চিত্ৰ এটা দেখিছোঁ, আমি খেল পথাৰত আমি যেতিয়া দৈৰ্ঘ্য দূৰত্বৰ অতিক্ৰম কৰিবলগীয়া হয়, ধৰা হ'ল 1000 মিটাৰ 2000 মিটাৰ, তেনেহ'লে আমাক ঘূৰণীয়াকৈ আমাৰ দৌৰিবলৈ দিয়া হয়। তাৰ এটা ষ্টাৰ্টিং পইণ্ট থাকে আৰু এটা ফিনিচিং পইণ্ট থাকে, আৰু সাধাৰণতে ষ্টাৰ্টিং পইণ্ট আৰু ফিনিচিং পইণ্ট একে হয়। যদি দৌৰবিদজনে একে ঠাইৰ পৰা দৌৰি পুনৰ আগৰ একে ঠাইলৈ যদি উভতি আহে, তেনেহ'লে ই অতিক্ৰম কৰা দূৰত্বটো নিশ্চয় কিবা এটা থাকিব, কিন্তু তাৰ হৰণটো কিন্তু আমাৰ শূন্য হ'ব। আমি এটা উদাহৰণ পাই গৈছোঁ ইতিমধ্যে। এতিয়া আহিলোঁ আমাৰ সুষম গতি। সুষম গতি কাক কয়? যাক ইংৰাজীত কোৱা হয় ইউনিফৰ্ম মোশ্যন। বস্তু এটাই সৰল ৰেখাত সমান সমান সময়ৰ ব্যৱধানত সমান সমান দূৰত্ব অতিক্ৰম কৰিলে বস্তুটোৰ গতিক সুষম গতি বোলে। সুষম গতি কাক ক'ব? বস্তু এটাই সৰল ৰেখাত যাব লাগিব আৰু সমান সমান সময়ৰ ব্যৱধানত সমান সমান দূৰত্ব অতিক্ৰম কৰিব লাগিব, তেনেদৰে তাৰ গতিকে ক'ব সুষম গতি। উদাহৰণস্বৰূপে আমি এটা চিত্ৰ দেখিছোঁ। ইয়াত অ' অৱস্থানটোৰ পৰা এ বি চি তিনিটা আৰু চাৰিটা অৱস্থান আছে। তেনেহ'লে আমাৰ গাড়ী এখন যোৱা আমাৰ দেখাইছে এ শূন্য অ'ৰ পৰা এলৈ আমাৰ হ'ল 4 মিটাৰ, এৰ পৰা বিলৈ হ'ল 4 মিটাৰ, বি পৰা চিলৈ 4 মিটাৰ, আৰু অ'ৰ পৰা এলৈ যাওঁতে আমাৰ 2 ছেকেণ্ড লাগিছে, এৰ পৰা বিলৈ যাওঁতে আমাৰ 2 ছেকেণ্ডেই লাগিছে, বি পৰা চিলৈ যাওঁতে আমাৰ 2 ছেকেণ্ডেই লাগিছে। তেনেহ'লে এই গাড়ীখনে সমান সমান সময়ৰ ব্যৱধানত, সমান সমান সময় মানে কিমান, 2 ছেকেণ্ডৰ ব্যৱধানত কিমান দূৰত্ব অতিক্ৰম কৰিছে? দূৰত্বটো অতিক্ৰম কৰিছে 4 মিটাৰ দূৰত্ব অতিক্ৰম কৰিছে, মানে প্ৰতি 2 ছেকেণ্ডৰ মূৰে মূৰে 4 মিটাৰকৈ দূৰত্ব অতিক্ৰম কৰিছে। তেনেহ'লে আমাৰ গাড়ীখন সুষম গতিত আছে বুলি ক'ব পাৰিম। আৰু সুষম গতি যদি আমি লেখ অংকন কৰোঁ, তেনেহ'লে এনেধৰণৰ হ'ব। ইয়াত আমাৰ সুষম গতিৰ দূৰত্ব, ডিষ্টেঞ্চ মানে দূৰত্ব, আৰু সময় লেখ এডাল দেখুওৱা হৈছে, আমাৰ সৰলৰৈখিক হ'ব ঊৰ্ধগামী। নিশ্চয় আমি বুজি পাইছোঁ। এতিয়া আহোঁ আমাৰ বিষম গতি। বিষম গতি কাক বুলি ক'বলৈ গ'লে আমি ক'ব লাগিব, বস্তু এটাই সমান সমান সময়ৰ ব্যৱধানত অসমান দূৰত্ব অতিক্ৰম কৰিলে বস্তুটোৰ গতিক বিষম গতি বোলে। সময় ব্যৱধানটো একে থাকক, কিন্তু দূৰত্ব কিন্তু বেলেগ বেলেগ দূৰত্ব অতিক্ৰম কৰিব লাগিব। এইটো হ'ব আমাৰ বিষম গতি, বা ইংৰাজীত ক'ব নন ইউনিফৰ্ম মোশ্যন। চিত্ৰত আমি গাড়ী এখন দেখিছোঁ। প্ৰথমতে গাড়ীখনে 75 কিলোমিটাৰ পাৰ আৱাৰত গৈছিলে, পিছত 80 কিলোমিটাৰ পাৰ আৱাৰত গ'ল, পিছত 90 কিলোমিটাৰ পাৰ আৱাৰত গ'ল, মানে প্ৰথম 1 ঘণ্টাত ই 75 কিলোমিটাৰ বেগত গৈ আছিলে, পিছৰ 1 ঘণ্টা ই 80 কিলোমিটাৰ বেগত গ'ল, আৰু পিছৰ 1 ঘণ্টাত ই 90 কিলোমিটাৰ বেগত গ'ল। তেনেহ'লে এইটো হ'ব আমাৰ বিষম গতিৰ উদাহৰণ। আৰু বিষম গতিৰ আমাৰ দূৰত্ব সময় লেখডাল অলপ আমাৰ জিগজেগ টাইপ, মানে একা বেকা হ'ব এনেকুৱা ধৰণৰ। এইটো হ'ল আমাৰ দূৰত্ব সময় লেখ বিষম গতিৰ। এতিয়া আমি আন এটা টপিক পাম, সেইটো হ'ল দ্ৰুতি, যাক ইংৰাজীত কোৱা হয় স্পীড। বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বকে দ্ৰুতি বোলে, আৰু দ্ৰুতিৰ এছআই একক হ'ল মিটাৰ পাৰ ছেকেণ্ড। এছআই মানে আমি নিশ্চয় জানো, ষ্টেণ্ডাৰ্ড ইউনিট অফ ইণ্টাৰনেশ্যনেল, মানে আমাৰ পৃথিৱীৰ প্ৰতিটো অংশতে ব্যৱহৃত একক, আৰু দ্ৰুতিৰ এছআই এককটো হ'ল মিটাৰ পাৰ ছেকেণ্ড। আৰু দ্ৰুতি উলিওৱাৰ আমাৰ সূত্ৰটো হ'ল দ্ৰুতি ইকুৱেল দূৰত্ব ডিভাইডেড বাই সময়। নিশ্চয় বুজি পাইছোঁ, দূৰত্বক যদি আমি সময়ে অতিক্ৰম কৰা মুঠ দূৰত্বক যদি আমি সময়ে হৰণ কৰি দিওঁ, তেনেহ'লে আমি দ্ৰুতি পাম। আমি ইয়াৰ চিত্ৰত দেখিছোঁৱেই, আমি গাড়ীত বা মটৰচাইকেলত এনেকুৱা এটা মিটাৰ এটা দেখোঁৱেই। ইয়াত এইটোক স্পীডোমিটাৰ বুলি কয়, ইয়াত
গাড়ীখন বা মটৰচাইকেলখনে কিমান দ্ৰুতিৰে গৈ আছে তাৰ সূচোৱা হয়। ইয়াত আমি দেখিছোঁ আমাৰ কাটাডাল 280 আৰু 300ৰ মাজত, মানে প্ৰায় 288ত আছে, আৰু সাধাৰণতে আমাৰ সেইটো কিলোমিটাৰ পাৰ ঘণ্টাত দেখুওৱা হয়। তেনেহ'লে আমাৰ ইয়াৰ দ্ৰুতিটো হ'ব 288 কিলোমিটাৰ পাৰ ঘণ্টা। নিশ্চয় বুজি পাইছোঁ দ্ৰুতিৰ ধাৰণাটো। এতিয়া আমি বুজি চাওঁ বেগ, যাক ইংৰাজীত কোৱা হয় ভেলোচিটি। নিৰ্দিষ্ট দিশত বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বকে বেগ বোলে। আগতে আমি স্পীড বা দ্ৰুতি মানে আমি দিশটোৰ কথা উল্লেখ নাছিলে, বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বকে আমি দ্ৰুতি বুলি কৈছিলোঁ। কিন্তু দ্ৰুতিৰ লগতে যদি আমাৰ বেগ নিৰ্দিষ্ট দিশটো আহি যায় তেনেহ'লে সেইটোকে কোৱা হ'ব বেগ। তেতিয়াহ'লে বেগৰ সংজ্ঞাটো হ'ব নিৰ্দিষ্ট দিশত বস্তু এটাই অতিক্ৰম কৰা একক সময়ত অতিক্ৰম কৰা দূৰত্বকে বেগ বোলে। দ্ৰুতিৰ নিচিনাকৈ বেগৰ এছ আই এককো হ'ল মিটাৰ পাৰ ছেকেণ্ড। বেগ ওলোৱাৰ আমাৰ সূত্ৰটো হ'ব হৰণ ডিভাইডেড বাই সময়। আমি দ্ৰুতিত আমি অতিক্ৰম কৰা দূৰত্ব ডিভাইডেড বাই সময় লিখিছিলোঁ, মানে অতিক্ৰম কৰা দূৰত্বক আমি সময় হৰণ কৰিছিলোঁ, আৰু এতিয়া আমি বেগত আমি কি কৰিব লাগিব, হৰণক সময় হৰণ কৰিব লাগিব। হৰণ মানে আমি ইতিমধ্যে আমি বুজি পাইছিলোঁৱেই, হৰণ মানে আছিল আমাৰ প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থানৰ মাজৰ ন্যূনতম দূৰত্ব। এতিয়া আগৰ চিত্ৰটোতে যদি আমাৰ গাড়ীখন বা বাইকখনে কোনো এটা নিৰ্দিষ্ট দিশত যদি উক্ত দ্ৰুতিৰে গতি কৰে, ধৰা হ'ল পূব দিশত বা পশ্চিম দিশত বা উত্তৰ দিশত বা দক্ষিণ দিশত, তেতিয়াহ'লে সেই দ্ৰুতিটোকে আমাক ক'ব বেগ। মানে বেগ হ'বলৈ হ'লে আমাৰ দ্ৰুতিটোৰ লগতে আমাৰ দিশটো উল্লেখ থাকিব লাগিব। সোঁফাল বাওঁফাল বুলি কথা নাই, মুঠতে বেগ বুলি হ'বলৈ ক'বলৈ গ'লে দ্ৰুতিৰ লগত যদি আমি আমাৰ দিশটো সংযোগ কৰোঁ তেতিয়াহ'লে সেইটো হৈ পৰিব বেগ। তেনেহ'লে আমাৰ দ্ৰুতি আৰু বেগৰ মাজৰ পাৰ্থক্য এটা থাকিব। দ্ৰুতি আৰু বেগৰ পাৰ্থক্য বুলি ক'বলৈ গ'লে আমি প্ৰথমতে ক'ব লাগিব দ্ৰুতি কাক বোলে, তাৰ উদাহৰণ মানে সংজ্ঞাটো, বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বকে দ্ৰুতি বোলে। বেগ কাক বোলে, এক নিৰ্দিষ্ট দিশত বস্তু এটাই একক সময়ত অতিক্ৰম কৰা দূৰত্বকে বেগ বোলে। দ্ৰুতিত আমাৰ দিশটো নাছিলে কিন্তু বেগত আমাৰ দিশটো আছে। দ্ৰুতিৰ সাংখ্যিক মান আছে কিন্তু দিশ নাই, কিন্তু বেগৰ সাংখ্যিক মান আৰু দিশ দুয়োটাই আছে। তেনেহ'লে আমাৰ দ্ৰুতিটো হ'ব এটা স্কেলাৰ ৰাশি, বেগটো হ'ব এটা ভেক্টৰ ৰাশি। নিশ্চয় আমি বুজি পাইছোঁ। এতিয়া আহোঁ এটা উদাহৰণ। নোৱাহ নিগনিয়ে 1999 চনৰ অলিম্পিকত 1000 মিটাৰ দৌৰ প্ৰতিযোগিতাত চিত্ৰত দেখুওৱাৰ দৰে পথটোত 2 মিনিটত সম্পূৰ্ণ কৰিলে। তেওঁ গড় দ্ৰুতি আৰু বেগ নিৰ্ণয় কৰা। নোৱাহ নিগনি বুলি কৈ এজন দৌৰবিদৰ নাম দিছোঁ। তেওঁৰ নামত 1000 মিটাৰ দৌৰৰ ৱৰ্ল্ড ৰেকৰ্ড আছে। তেওঁ 1999 চনত অলিম্পিকত 1000 মিটাৰ দৌৰ প্ৰায় 2 মিনিট 11 ছেকেণ্ডত সম্পূৰ্ণ কৰিছিলে। সেইকাৰণে তেওঁ নামটোকে আমি দিছোঁ। এটা আমাৰ জেনেৰেল নলেজতো হৈ গ'ল, এটা আমাৰ দুটামান শব্দ ভুল আছে, সেইকেইটা তোমালোকে শুদ্ধকৈ চাবা। এতিয়া আমি চাওঁ ইয়াত আমাৰ এই গোটেই পথটো আমাৰ দিছে 1000 মিটাৰ, আৰু ঘূৰ্ণীয়মান পথ মানে আমাৰ য'ৰ পৰা ষ্টাৰ্ট কৰিব তাতে আমাৰ ফিনিচিং হ'ব। তেনেহ'লে আমাৰ দুয়োটা ক্ষেত্ৰত আমাৰ দ্ৰুতি আৰু বেগ উলিয়াব লাগে। তেনেহ'লে আমাৰ দুয়োটা আমি ভাগ ভাগকৈ উলিয়াবলৈ যাওঁ। দ্ৰুতি উলিয়াবলৈ গ'লে আমাৰ প্ৰথমতে লাগিব দূৰত্ব, তেতিয়াহ'লে আমাৰ অতিক্ৰম কৰা মুঠ দূৰত্বটো হ'ব 1000 মিটাৰ, আৰু সময় লাগিলে আমাৰ 2 মিনিট। তেতিয়াহ'লে আমাৰ প্ৰথম কাম হ'ব আমি আটাইকেইটাৰ একক এছ আই এককত আছে নাই নাই আমি চাই ল'ব লাগিব। দূৰত্বৰ এছ আই একক মিটাৰ, তেনেহ'লে মিটাৰত আছে। সময় এছ আই একক ছেকেণ্ড, কিন্তু আমাৰ মিনিটতহে আছে, সেইকাৰণে 2 মিনিটটো আমি ছেকেণ্ডলৈ নিলে সেইটো হ'ব 120 ছেকেণ্ড। তেনেহ'লে আমি সূত্ৰমতে যদি আমি বহাই যাওঁ দ্ৰুতি ইকুৱেল দূৰত্ব ডিভাইডেড বাই সময়, তেতিয়াহ'লে 1000 ডিভাইডেড বাই 120 আৰু পাম আমি 8.33 মিটাৰ পাৰ ছেকেণ্ড।
আৰু যদি আমাৰ ফালে বেগ উলিয়াবলৈ যাওঁ, বেগ উলিয়াওঁতে আমাৰ হৰণ লাগিব। ইয়াত আমি দেখিলোঁ ইয়াত প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থান একেই, তেনেহ'লে ইয়াত আমাৰ হৰণটো হ'ব শূন্য মিটাৰ বা জিৰ' মিটাৰ, সময়টো আমাৰ একে থাকিব 120 ছেকেণ্ড। আৰু আমাৰ সূত্ৰমতে বহাই দিলে বেগ ইকুৱেল টু হৰণ ডিভাইড বাই সময়, তেতিয়াহ'লে আমি পাম 0/120 মানে হ'ল 0 মিটাৰ পাৰ ছেকেণ্ড। মানে এটা কথা আমি দেখিলোঁ কি দুটি বেলেগ হওঁতেও মানে নিৰ্দিষ্ট মান থাকোঁতেও আমাৰ বেগটো আমাৰ শূন্য হ'ব পাৰিছে। এইটো কিয় হৈছে? কাৰণ প্ৰাৰম্ভিক অৱস্থান আৰু অন্তিম অৱস্থান একে আছে। নিশ্চয় এইটো পাঠ আমি বুজি পাইছোঁ। ইয়াৰ লগতে আমি থূলমূলকৈ দূৰত্ব সময়লেখৰ এটা ধাৰণা আমি দি যাবলৈ বিচাৰিছোঁ। যদি ইউনিফৰ্ম স্পীড মানে হ'ল সুষম দ্ৰুতি, সুষম দ্ৰুতিত আমাৰ দূৰত্ব সময়লেখটো আমাৰ এনেকুৱা দেখুৱা ধৰণে হ'ব, মানে ষ্ট্ৰেইট লাইন। আৰু বিষম দ্ৰুতিত আমাৰ দূৰত্ব সময়লেখটো আমাৰ অকণমান কাৰ্ভ লাইন হ'ব, মানে বেঁকা। আৰু যদি কোনো এটা বস্তুৱে স্থিৰ অৱস্থাত আছে তেনেহ'লে যদি তাৰ আমাৰ দূৰত্ব সময়লেখ দেখাবলৈ দিয়া হয় তেতিয়াহ'লে আমাৰ লাইনডাল ষ্ট্ৰেইট লাইন হ'ব, মানে পোনে পোনে হ'ব। নিশ্চয় আমি এই পাঠটোৰ বিষয়ে কিছু এটা থূলমূল ধাৰণা এটা গম পাইছোঁ। যদি তোমালোকৰ কিবা কনফিউজন আছে মোক মোৰ ওপৰত ফোন নম্বৰ দিয়া আছে, মোক মেছেজ কৰিব পাৰিবা বা হোৱাটছআপতো তোমালোকে মোক কণ্টেক্ট কৰিব পাৰিবা, লগতে ইমেইলো কৰিব পাৰিবা, তাৰো নম্বৰ দিয়া আছে। ইমানলৈ আজি ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ, পিছত আকৌ লগ পোৱাৰ আশাৰে। বাই বাই।